প্রিয়ডিয়াৰ পিছত পুনৰবাৰ স্বাগতম জনাইছো ধলাই সমষ্টিৰ বিজেপিৰ উপনিৰ্বাচন কেন্দ্ৰিক বিদ্ৰোহ প্ৰহমনৰ উদ্দেশ্যৰে অসন্তুষ্ট অমিয় কান্তি দাসক সাক্ষাৎ কৰিছে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই মুখ্যমন্ত্ৰীৰ বাৰ্তালৈ ধলাইত উপস্থিত হল মন্ত্ৰী জয়ন্তমল্ল বৰুৱা আৰু ধলাইত অমিয় কান্তি দাসৰ সৈতে বৈঠকত মিলিত হল মন্ত্ৰীগৰাকী মনোনয়ন প্ৰত্যাহাৰৰ বিনিময়ত অমিয় কান্তি দাসলৈ তিনিটা প্ৰস্তাৱ আগবঢ়াইছে বিজেপি নেতৃত্বই প্ৰথম প্ৰস্তাৱটো হৈছে যে কাছাৰ জিলা পৰিষদৰ অধ্যক্ষ পদ দ্বিতীয় প্ৰস্তাৱ শিলচৰ উন্নয়ন বোৰ্ডৰ অধ্যক্ষ পদ তেওঁক দিয়া হ'ব আৰু তৃতীয়টো প্ৰস্তাৱ হৈছে কাছাৰ জিলাৰ সভাপতি তেওঁক কৰা হ'ব বা কাছাৰ জিলাৰ সভাপতি পদ তেওঁক দিয়া হ'ব তিনিওটাৰ ভিতৰত এটা প্ৰস্তাৱ গ্ৰহণ কৰাৰ বাবে আহ্বান জনাইছে মনোনয়ন প্ৰত্যাহাৰ কৰিবলৈ অনুৰোধ কৰি বিজেপিৰ শীৰ্ষ মহলৰ ফালৰ পৰা উল্লেখযোগ্য যে ধলাই সমষ্টিৰ নিহাৰ ৰঞ্জন দাসক বিজেপিয়ে প্ৰাৰ্থিত্ব দিয়াৰ পিছতে প্ৰাৰ্থিত্ব প্ৰত্যাশী অমিয় কান্তি দাসে খুব সমালোচনা কৰিছিল বিষয়টো আৰু ত্যাগ কৰিছিল দল দল ত্যাগ কৰি নিৰ্দলীয় হিচাপে আনকি তেওঁ মনোনয়ন পত্ৰ দাখিলো কৰিলে অমিয় কান্তি দাসে মনোনয়ন পত্ৰ দাখিল কৰিলে নিৰ্দলীয় হিচাপে আৰু তাৰ পিছতে বিজেপিৰ শীৰ্ষ মহলত তৎপৰতা ইতিমধ্যে তেওঁ সন্মান কৰিবলৈ বা ইতিমধ্যে তেওঁক কিছু প্ৰস্তাৱ দি তেওঁৰ বিদ্ৰোহ প্ৰশমনক চেষ্টা কৰি অসন্তুষ্ট অমিয় কান্তি দাসক সাক্ষাৎ কৰিছে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই ডাঙৰ খবৰ এই মুহূৰ্তত অমিয় কান্তি দাসে মনোনয়ন প্ৰত্যাহাৰ কৰিছে ধলাইৰ পৰা তেওঁ নিৰ্দলীয় হিচাপে নিৰ্বাচন খেলাৰ সিদ্ধান্তলৈ মনোনয়ন দাখিল কৰিছিল কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে অমিয় কান্তি দাসে মনোনয়ন প্ৰত্যাহাৰ কৰিছে অৰ্থাৎ বিজেপিৰ শীৰ্ষ মহলৰ ফালৰ পৰা যি চেষ্টা কৰা হ'ল তেওঁ সন্মান কৰিবলৈ তাৰ পিছতে মনোনয়ন প্ৰত্যাহাৰ কৰিছে কিন্তু বিনিময়ত তেওঁ কি পদবী ল'ব বা কি প্ৰস্তাৱ তেওঁ গ্ৰহণ কৰিছে মনোনয়ন প্ৰত্যাহাৰৰ বাবে আয়ুক্ত কাৰ্যালয়লৈ গৈছে ইতিমধ্যে অমিয় কান্তি দাস আৰু জয়ন্তমল্ল বৰুৱাৰে আলোচনাত মিলিত হৈছিল তেওঁ কিছু সময় পূৰ্বে তাৰ পিছতে অমিয় কান্তি দাস আলোচনাৰ পিছতে এই সিদ্ধান্ত তেওঁ লৈছে তেওঁ ইতিমধ্যে মনোনয়ন প্ৰত্যাহাৰ কৰিছে এই মুহূৰ্তত আন এক খবৰ গুৱাহাটীত গ্ৰেপ্তাৰ কৰা হৈছে এডিআৰই পৰীক্ষাৰ্থীক নুনমাটি আৰক্ষীয়ে জালত পেলালে ছাব্বিৰ হুছেইন নামৰ এজন পৰীক্ষাৰ্থীক আৰু কাৰণ হৈছে মোবাইল ফোন নিছিল নুনমাটিৰ এছ আৰ একাডেমী পৰীক্ষা কেন্দ্ৰটোৰ পৰা গ্ৰেপ্তাৰ কৰা হ'ল পৰীক্ষাৰ্থীজনক পৰীক্ষা কেন্দ্ৰলৈ মোবাইল ফোন নিয়াৰ অভিযোগ আছে পৰীক্ষাৰ্থীজনৰ বিৰুদ্ধে আৰু এতিয়া আৰক্ষীৰ সোধা পোছা চলিছে নুনমাটি আৰক্ষীয়ে এই সন্দৰ্ভত তদন্ত এতিয়া অব্যাহত ৰাখিছে এছ আৰ একাডেমী যি পৰীক্ষা কেন্দ্ৰ তাত প্ৰাৰ্থীজনে মোবাইল ফোন ভিতৰলৈ লৈ যোৱাৰ এটা অভিযোগ উত্থাপন হৈছে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছিলে পানী নসৰকা নিৰাপত্তা য'ত কেৱল কেইপদমান সামগ্ৰীহে নিবলৈ কোৱা হৈছিল বা অনুমতি আছিল কিন্তু তেনেস্থলত য'ত ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰি দিয়া হৈছিল তেনেস্থলত মোবাইল ফোনটো কেনেকৈ নিবলৈ পাৰিলে সেয়াও এটা প্ৰশ্ন আৰু কেনেকৈ সৰকি গ'ল সেয়াও এটা প্ৰশ্ন পৰীক্ষা কেন্দ্ৰলৈ মোবাইল ফোনটো নিছিল পৰীক্ষাৰ্থীজনে আৰু ছাবিৰক ইতিমধ্যে এইজন প্ৰাৰ্থীক চাকৰি প্ৰত্যাশীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সোধা পোছা আৰম্ভ কৰিছে এছ আৰ একাডেমীৰ যিটো কেন্দ্ৰ সেই কেন্দ্ৰটোতেই পৰিছিল পৰীক্ষাৰ কেন্দ্ৰ এইজন প্ৰাৰ্থী আৰু তাতেই ঘটনাটো ঘটিছিল কিন্তু কেনেকৈ ঘটিল এই ঘটনা সেয়াহে প্ৰশ্ন স্ক্ৰিনটো হৈছিলে ৰাতিপুৱা স্ক্ৰিনত তেওঁলোকে পাইছে প্ৰশাসনে ব্যৱস্থা কৰিছিলে তাৰপিছত হঠাতে আমাৰ তথা সময়ত পৰীক্ষা আৰম্ভ হ'বলৈ হৈছে হেৰি আমাৰ ইনভিজিলেটৰ গ'ল আৰু তেওঁলোকে তাতে তেওঁলোকৰ সেই অ' এম আৰ চিটখন বিতৰণ কৰিলে তাৰপিছত আপোনাৰ কুৱেশ্যন বুকলেটো বিতৰণ কৰিছে গোটেই সুন্দৰকৈ চলি আছিলে হঠাতে 10:15 ল'ৰা এজনৰ মোবাইল এটা বাজি উঠিল বাজি উঠাত আমাৰ ইনভিজিলেটৰ তৎক্ষণাত ব্যৱস্থা ল'লে গৈ পেলাই মোবাইলটো ছুইচ কৰিছে ছুইচ কৰি আমাক চমজাই দিছে চমজাই দিয়াৰ লগে লগে আমাৰ প্ৰশাসন আছিলে পুলিচ প্ৰশাসন পুলিচ প্ৰশাসন আমি জনালোঁ জনাই দিয়াৰ পিছত আমি এছ অ' আছিলে তেখেতকো জনালোঁ জনাই মেলি আমি আলোচনা কৰি তাৰপিছত আকৌ আহিল অফিচৰ পৰা হেৰি পুলিচ বিষয়া আৰু অ'চি লগতে আমি আই এছ বাইদেউকো জনালোঁ যে এনেকুৱা ঘটনা ঘটিছে আই এছ বাইদেউ আমাক পৰামৰ্শ দিলে যে আপুনি এৰেষ্টো কৰাই দিয়ক গতিকে সেই মৰ্মে আমি এৰেষ্ট কৰাই দিলোঁ তেওঁৰ নামটো হ'ল ছাবিৰ হুছেইন তেওঁ কোৱা মতে তেওঁ নগাঁৱত থাকে
আৰু বাকী ডিটেইলছ তেওঁ সাবমিট কৰিছে থানাত। তেওঁলোকে কেইবাজনো আৰক্ষী আছিলে, ছজন আৰক্ষী আছিল, তেওঁলোকে হয় ভালকৈ চেকআপ মানে ফ্ৰিস্কিং কৰি আছিলে। আজিকালি হয়তো তেওঁ কিবা এটা ব্যৱস্থা বা কিবা পদ্ধতিৰে তেওঁ লুকুৱাই আনিব পাৰে, মই এটা সন্দেহ হয়। বিশেষ তোমাৰ তেনেকুৱা ক'ব নোৱাৰা, আৰু যে ইণ্টেনশ্যনেলি কৰা বা নকৰা সেই কথাখিনি কিন্তু আৰক্ষীহে তেওঁ গম পাব। ইমান কটকটীয়া নিৰাপত্তা বেচনী, কিন্তু তাৰ মাজত কেনেকৈ আচলতে ঘটনা ঘটিল যে ভিতৰত মোবাইল ফোনটো বাজি উঠিছিল, অৰ্থাৎ মোবাইল ফোন লৈ সোমাবলৈ কেন্দ্ৰটোত সক্ষম হৈছিল, পৰীক্ষা হলত বহিছিল? এই মুহূৰ্তত এক বিস্তৃত ৰিপৰ্ট আগবঢ়াইছোঁ এই গোটেই ঘটনা সন্দৰ্ভত, য'ত আমাৰ সাংবাদিক অজয় বৰ্মনে কিছু তথ্য লাভ কৰিছে। অজয় বৰ্মনৰ এক ৰিপৰ্ট। হয়, নিশ্চয়কৈ, দেওবাৰে সমগ্ৰ ৰাজ্যতে অনুষ্ঠিত কৰা হৈছিল ADRE পৰীক্ষা। ইণ্টাৰনেট সেৱা কৰ্তন কৰি কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে সকলো পৰীক্ষা কেন্দ্ৰতে আয়োজন কৰা হৈছিল এই পৰীক্ষা। সামান্তলকৈ নন্দী থানাৰ অন্তৰ্গত নাৰেঙ্গী যুৱনগৰস্থিত এছআৰ একাডেমীতো এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল। কিন্তু পুৱাবেলা আগবেলা পৰীক্ষাৰ প্ৰায় 5:30 বজাত হঠাৎ এজন পৰীক্ষাৰ্থীৰ মোবাইল বাজি উঠিছিল, আৰু তাৰ পিছতে নিৰীক্ষকে পৰীক্ষাৰ্থীজনক তালাচী চলোৱাত তেওঁৰ হাতৰ পৰা এটা কিপেড মোবাইল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল। লগে লগে নুনমাটি আৰক্ষীক খবৰ দিয়া হৈছিল, আৰু জানিব পৰা মতে পৰীক্ষাৰ্থীজন নগাঁও নিবাসী ছাব্বিৰ হুছেন বুলি জানিব পৰা গৈছে। ইতিমধ্যে নুনমাটি আৰক্ষীয়ে নুনমাটি থানাত 221/24 নম্বৰ এটা গোচৰ ৰুজু কৰি পৰীক্ষাৰ্থীজনক কিন্তু মুক্ত কৰি দিয়া ঘটনা ইতিমধ্যে জানিব পৰা গৈছে। কিন্তু ক'ব লাগিব, যি সময়ত সুচাৰুৰূপে পৰীক্ষা চলোৱাৰ কাৰণে বা পৰীক্ষা নিয়ন্ত্ৰণ কৰাৰ কাৰণে, যি পৰীক্ষাত যাতে কোনো ধৰণৰ বেমেজালি নহয় তাৰ কাৰণে কিন্তু ইণ্টাৰনেট কৰ্তন কৰি সমগ্ৰ ৰাজ্যতে ইণ্টাৰনেট কৰ্তন কৰি কটকটীয়া আৰক্ষী নিৰাপত্তা বেষ্টনীৰ মাজত এই পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল। আৰু এয়া পোন প্ৰথমবাৰৰ পৰীক্ষা নহয়, এয়া চতুৰ্থবাৰৰ পৰীক্ষা। আৰু তাৰ পিছত কিন্তু কেনেদৰে আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনী থকাৰ পিছতো এজন পৰীক্ষাৰ্থীয়ে হাতত এটা মোবাইল লৈ পৰীক্ষা কেন্দ্ৰলৈ যাব পালে, সেয়া কিন্তু এই মুহূৰ্তত এটা চাঞ্চল্যকৰ সৃষ্টি কৰিছে, তীব্ৰ প্ৰশ্ন উত্থাপন কৰিছে সমগ্ৰ লোকৰ মাজত। আৰু তাৰপিছতে যি মই ইতিমধ্যে উল্লেখ কৰিছোঁ, নিৰীক্ষকে সেই ঘটনাটো প্ৰত্যক্ষ কৰি লগে লগে নুনমাটি আৰক্ষীক খবৰ দিছিল, আৰু নুনমাটি আৰক্ষীয়ে যুৱকজনক থানালৈ লৈ গৈছিল আৰু তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু পৰৱৰ্তী সময়ত তেওঁক জামিনত যাবলৈ দিয়া হৈছিল বুলি আমি ইতিমধ্যে জানিব পাৰিছোঁ। কিন্তু প্ৰশ্ন হয় ইয়াতে, যিহেতুকে আৰক্ষীয়ে ইতিমধ্যে যুৱকজনক যাবলৈ দিছে, জামিনত যাবলৈ দিছে, কিন্তু যিসকল ইয়াতে আৰক্ষীৰ লোক নিয়োজিত হৈ আছিল নিৰাপত্তাৰ খাতিৰত, সেই লোকসকলক সোধপোছ কৰিছেনে নাই বা তেওঁলোকৰ ওপৰত কি ধৰণৰ ব্যৱস্থা ল'ব, সেয়া কিন্তু পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে দীপাংকৰ বৰ্মনৰ সন্দৰ্ভত কিছু শেহতীয়া আপডেট। পলায়নৰ পিছতো দীপাংকৰৰ সৈতে যোগাযোগত আছিল প্ৰেয়সীৰ পৰিয়ালটো। মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ পঠিয়াইছিল ধন। 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা ধনখিনি। 18 আগষ্টত নিশাই গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈ গৈছিল দীপাংকৰ। গুৱাহাটীৰ পৰা বিমানযোগে মুম্বাইলৈ গৈছিল দীপাংকৰ বৰ্মন। প্ৰথমে অৰ্থাৎ মুম্বাই পাইছিলগৈ, মুম্বাইৰ পৰা বাহনেৰে গোৱা পাইছিলগৈ মহাপ্ৰবঞ্চকটোৱে। সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰত আছে দীপাংকৰৰ প্ৰেয়সী মনালিছা। কিন্তু মনালিছাৰ পৰিয়ালৰ লোক যে দীপাংকৰৰ সৈতে যে যোগাযোগত আছিলে সেইখিনি কথা পোহৰলৈ আহিছে, আৰু পলায়ন কৰাৰ পিছতো দীপাংকৰৰ সৈতে যোগাযোগত আছিল প্ৰেয়সীৰ পৰিয়াল। মনালিছা দাস বৰ্তমান কাৰাগাৰত আছে, কিন্তু সমান্তৰালকৈ তেওঁৰ পৰিয়ালৰ ফালৰ পৰা হাৱালাৰ জৰিয়তে দীপাংকৰলৈ ধন পঠিওৱা হৈছিল, এই অভিযোগ উত্থাপন হৈছে। মহাপ্ৰবঞ্চক দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ ভগ্নী অঞ্জলি দাস, আৰু সেই অঞ্জলি দাসে হাৱালাৰ জৰিয়তে দীপাংকৰলৈ ধন পঠিওৱাৰ অভিযোগ উঠিছে। অঞ্জলি দাসো ইতিমধ্যে আওতালৈ আহিছে সোধা পোছাৰ, আৰু 22 আগষ্টত দীপাংকৰৰ হাতত পৰিছিল হাৱালাৰ জৰিয়তে পঠোৱা ধনখিনি। 18 আগষ্টত নিশা গুৱাহাটীৰ পৰা অন্তৰ্ধান হৈ দিছিল, আৰু 18 আগষ্টত পলাই যোৱাৰ পিছত 22 আগষ্টত দীপাংকৰৰ হাতত সেই টকাখিনি পঠিওৱা হৈছিল বুলি পোহৰলৈ আহিছে। গুৱাহাটীৰ পৰা বিমানযোগে প্ৰথমে মুম্বাইলৈ গৈছিল, আৰু মুম্বাইৰ পৰা গোৱালৈ গৈছিল মহাপ্ৰবঞ্চকটো। সম্প্ৰতি গ্ৰেপ্তাৰ হৈ কেন্দ্ৰীয় কাৰাগাৰতে আছে দীপাংকৰৰ প্ৰেয়সী মনালিছা। ফোনযোগে সংযুক্ত হৈছে আমাৰ সাংবাদিক বীৰেণ সি ডেকাৰ সৈতে। পুনৰবাৰ বীৰেণ সি, ডাঙৰ খবৰ কিছু শেহতীয়া আপডেট? নিশ্চয় গীতাশ্ৰী, আচলতে সেই খবৰখিনি যে ইটোৰ পিছত সিটো খবৰ যিহেতু আমাৰ হাতলৈ আহি আছে, সেই খবৰ অনুসৰি দীপাংকৰৰ প্ৰেয়সী মনালিছাৰ যি ভগ্নী অঞ্জলি দাসে হাৱালাৰ জৰিয়তে সেই টকাখিনি পঠাই দিয়াৰ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছে। আৰু 22 আগষ্টত দীপাংকৰ হাতত সেই ধনখিনি পৰিছিল, আৰু সেই এটা চিষ্টেম যে আমি যিহেতু পূৰ্বতে কৈছো যে ডিজিটেল মাধ্যমেৰে যিহেতু ধন দিলে আৰক্ষী জালত পৰা ভয়ত তেওঁলোকে সেই উপায়টো অৱলম্বন কৰিছিল যে হাৱালাৰ জৰিয়তে আমি যদি টকাখিনি পঠাব পাৰোঁ দীপাংকৰলৈকে, কাৰণ দীপাংকৰ যিহেতু বিভিন্ন ৰাজ্যত পলায়ন কৰি গৈছিলগৈ, তেতিয়া তেওঁলোক ধৰা পৰাৰ সম্ভাৱনা নাছিল। আৰু সেই ধৰণে
ওঠৰ আগষ্টৰ নিশে আচলতে গুৱাহাটীৰ পৰা পলায়ন কৰি অন্তৰ্ধান হৈছিল দীপাংকৰ, আৰু দেখা পোৱা গৈছে গুৱাহাটীৰ পৰা প্ৰথমে বিমানযোগে মুম্বাই, মুম্বাইৰ পাছত তেওঁ এটা সুৰক্ষিত স্থান বুলি ভাবি লৈছিল গোৱা, যে গোৱাত যদি থাকিব পৰা যায় তাত নিশ্চয়কৈ হয়তো আৰক্ষীৰ চকু ধৰি দিব পৰা যাব। বিভিন্ন ধৰণৰ লোক যিহেতু দীপাংকৰৰ বিভিন্ন ধৰণৰ বন্ধু সেই গোৱাত যিহেতু আছে, গতিকে তেওঁলোকে সহায় কৰিব বুলি তেওঁলোকে ভাবি লৈছিল সেই কথাখিনি। আৰু সেই কথাখিনিয়ে যে স্পষ্ট হৈছে যে পেয়সী তেওঁলোকৰ আচলতে গোটেই পৰিয়াল, দীপাংকৰৰ পৰিয়াল বা দীপাংকৰৰ পেয়সী মনালিছা দাসৰ পৰিয়ালটো আচলতে এই গোটেই সমগ্ৰ কেলেংকাৰীটোত ওতঃপ্ৰোতভাৱে আচলতে জড়িত, যে এজনে সিজনক সহায় কৰিছে, সিজনে ইজনক সহায় কৰিছে, ঠিক তেনেধৰণে যে মনালিছা ভগ্নী অঞ্জলি দাসে এই গোটেই কথাখিনি যে কেনেধৰণে সেই টকাখিনি এজনটো বিশ্বাসযোগ্য ব্যক্তি লাগিব, সেই বিশ্বাসযোগ্য ব্যক্তিগৰাকী আছিল অঞ্জলি দাস, যে যি পেয়সীৰ তেওঁ হ'বলগীয়া ভাবি পত্নী আচলতে ভগ্নী, যে তেওঁৰ সেই টকাখিনি ইয়াত গুৱাহাটীৰ এজন ব্যক্তিৰ হাতত তেওঁ কথা যোগাযোগ কৰিছিল, আৰু সেই যোগাযোগ কৰা ব্যক্তিজনে দীপাংকৰ হাতত সিফালে সেই বৃহৎ পৰিমাণৰ ধনখিনি হাতত উঠাই দিছিল। গতিকে এনেধৰণৰ এটা চিষ্টেমৰ মাজেৰে দীপাংকৰক আচলতে পলুৱাই ৰাখিছিল তেওঁলোকৰ পৰিয়ালৰ লোকে। গতিকে এই মুহূৰ্তত যিহেতু সেই কথাখিনিও পোহৰলৈ আহিছে, হয়তো জেৰাত আৰু বহু কথা পোহৰলৈ আহিব, যিহেতু ইতিমধ্যে আদালতত হাজিৰ কৰিছে বুলি আমি খবৰ লাভ কৰিছো দীপাংকৰক, যেতিয়া তানজি ৰিমাণ্ডলৈ হয়তো কালিলৈ পুৱাৰ ভাগত আহি পোৱাৰ সম্ভাৱনা আছে। গতিকে কাইলৈ আহি পোৱাৰ পাছত যেতিয়া মহানগৰীয়ে এটাৰ পিছত কিন্তু দীপাংকৰৰ যেতিয়া প্ৰশ্ন সন্মুখীন হ'ব, তেতিয়া স্পষ্ট হ'ব যে আৰু কোন কোন আছিল দীপাংকৰক পলায়ন কৰাৰ ক্ষেত্ৰত, কোনে কোনে সহায় কৰিছিল, কোনে এয়াৰপৰ্টত থৈ আহিছিল, কোনে সেই বিমানৰ টিকট ক্ৰয় কৰি দিছিল, সেই সকলোখিনি কথা তাৰ পিছত আচলতে পোহৰলৈ আহিব। নিশ্চয়কৈ বিৰিঞ্চি ধন্যবাদ জ্ঞাপন কৰিছো, আমাক এইখিনি আপডেট আপুনি জনালে। ইম্ফলৰ এখন মহিলা বিদ্যালয়ৰ সন্মুখত উদ্ধাৰ কৰা হৈছে গ্ৰেনেড। জি পি ৱিমেন নামৰ পশ্চিম ইম্ফলৰ কলেজখনৰ সমীপতে উদ্ধাৰ কৰা হৈছে এই গ্ৰেনেডটো। ইম্ফলৰ ৰাজভৱন আৰু মণিপুৰ ৰাইফলছৰ শিবিৰৰ প্ৰায় মাজভাগতে পেলাই থৈ গৈছিল কোনোবাই গ্ৰেনেডটো। উদ্ধাৰ হোৱা গ্ৰেনেডটো বিস্ফোৰিত নোহোৱাৰ বাবে কথমপি ৰক্ষা পৰিছে বহু লোক। এটা কাগজৰ টোপোলাত বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছিল এই গ্ৰেনেডটো। কোনে কি কাৰণত গ্ৰেনেডটো পেলাই থৈ গৈছিল আৰু কোন আছে ইয়াৰ আঁৰত, এতিয়ালৈকে অৱশ্যে পোহৰলৈ অহা নাই, কিন্তু যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হৈছে ঘটনাৰ পিছতে। স্বাভাৱিকতে গ্ৰেনেড ফুটিলে হয়তো বহু ঘটনা ঘটিলেহেঁতেন, হয়তো বহু লোক আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনাই অধিক আছিল। আৰু ইম্ফল আৰক্ষীয়ে ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে বৰ্তমান। এই ঘটনাৰ পিছতে জি পি মহিলা কলেজ আৰু সমীপৱৰ্তী অঞ্চলসমূহত নিৰাপত্তা ব্যৱস্থা বৃদ্ধি কৰা হৈছে। ইফালে দেওবাৰে ইম্ফল আৰক্ষীয়ে অভিযান চলাই দুটা উগ্ৰপন্থীক গ্ৰেপ্তাৰো কৰে। মণিপুৰৰ নৰকিঞ্জল অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে উগ্ৰপন্থী সদস্য দুজন, নাম থংগম নাওবা মেটে আৰু হুইদ্ৰম প্ৰভাত সিং। আৰু উগ্ৰপন্থী সদস্য দুজনৰ পৰা জব্দ কৰিছে এখন চাৰিচকীয়া বাহন, লগতে পাঁচটাকৈ মোবাইল ফোন। ধন দাবীৰ ঘটনাত জড়িত আছিল উগ্ৰপন্থী সদস্য দুজন। আৰু একেনিশাই বিষ্ণুপুৰ জিলাৰ পৰা জয়নাম অমৰ সিং নামৰ আন এজন লোককো ইম্ফল আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি সোধা পোছা অব্যাহত ৰাখিছে। দেওবাৰে নিশা হায়দৰাবাদত এক ভয়ংকৰ অগ্নিকাণ্ড। হায়দৰাবাদৰ চুলতান বজাৰত জুই লাগিল নিশা পাৰছ আতচবাজী নামৰ এটা প্ৰতিষ্ঠানত জুই লাগিল। মুহূৰ্ততে হোৱা ধোৱা, মুহূৰ্ততে জুয়ে আৱৰি ধৰিলে কেইবাখনো দোকান আৰু তাৰে দৃশ্য এয়া। তাত আতংকময় পৰিৱেশ এটা, দপদপাই জ্বলি থাকিল একোৰা জুই। অগ্নিকাণ্ডত ভস্মীভূত হৈছে কেইবাখনো দোকান। অবৈধভাৱে স্থাপন কৰিছিল আতচবাজীৰ এই দোকানখন। কোনো ধৰণৰ অনুজ্ঞাপত্ৰ লোৱা নাছিল প্ৰশাসনৰ ফালৰ পৰা। হায়দৰাবাদ আৰক্ষীয়ে ঘটনাৰ তদন্ত কৰি আছে। অগ্নিকাণ্ডত এগৰাকী মহিলাসহ এটি কণমানি শিশু সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হৈছে। অগ্নিকাণ্ডৰ কেইবা লাখ টকাৰ ফটকা জ্বলি ছাই হৈ গৈছে। তিৰুপতিৰ ইস্কন মন্দিৰলৈ ভাবুকি আহিল সন্ত্ৰাসবাদীৰ। পাকিস্তানী সন্ত্ৰাসবাদীয়ে ভাবুকি দিছে ইমেইল যোগে আৰু তাৰ পিছতে খুব তৎপৰতা দেখা গৈছে এতিয়া মন্দিৰৰ চাৰিওফালে। ইস্কন মন্দিৰটো বোমাৰে উৰুৱাই দিয়াৰ ভাবুকি দিয়া হৈছে সন্ত্ৰাসবাদীৰ ফালৰ পৰা। ইমেইল পঠিয়াইছিলে, ইমেইল যোগে ভাবুকি দিছে তিৰুপতি মন্দিৰ কৰ্তৃপক্ষক। আৰু দেওবাৰে এই ঘটনাৰ পিছতে আৰক্ষীয়ে মন্দিৰটো তালাচী চলালে। পুৱা 11:30 বজাত মেইল যোগে দিছিল ভাবুকি আৰু আৰক্ষীয়ে স্নিফৰ ডগৰ সহায়ত সম্পূৰ্ণ মন্দিৰৰ তালাচী চলালে। একো অৱশ্যে পোৱা নাই, কিন্তু নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছে।
বিশ্বনাথ ঘাটৰ সোৱাগুৰিত গড়ৰ মুক্ত বিচৰণ খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহি জনাঞ্চলত নিশা প্ৰৱেশ কৰিছিল এই প্ৰকাণ্ড গড়টোৱে আৰু এই গড়টোৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে অঞ্চলবাসী সোৱাগুৰি হুছেইনিয়া মাদ্ৰাছাৰ চৌহদৰ ভিতৰত গড়টোৱে আক্ৰমণ কৰি এখন বাইকৰ ক্ষতিসাধন কৰে বৰ্তমানে অঞ্চলটোত আতংকৰ সৃষ্টি কৰিছে গড়টোৱে চিৰিয়াখানা পথৰ শিৱ মন্দিৰত চুৰিকাণ্ড আৰু দুটা দান পাত্ৰ ভাঙি চুৰে লৈ গৈছে ধন প্ৰায় 20,000 টকা লৈ যোৱা বুলি সন্দেহ কৰিছে মন্দিৰ কৰ্তৃপক্ষই পূৰ্বে বহুবাৰ চুৰি হৈছে এই মন্দিৰটোত ঘটনা সন্দৰ্ভত আৰক্ষী আৰম্ভ কৰিছে তদন্ত আৰু আমাৰ সন্মুখত দোকান এখন আছে তাতেও হৈছে এনেকৈ হৈয়ে থাকে আৰু ইয়াতে ওচৰৰ ঘৰটো হৈছে মোৰ নিজৰ ঘৰটো হৈছে আজি দুবছৰমান আগতে মানুহৰ ঘৰত মোবাইল নিয়ে হা তাৰে পিছত আপোনাৰ লেপটপ লৈ যায় দোকানত চুৰ কৰে মন্দিৰত চুৰ হৈছে স্মাৰ্ট চিটি মহানগৰ স্মাৰ্ট চিটি বুলি এটা নাম থাকিব লাগে কিন্তু সেইটো ফেইল হৈছে বাৰে বাৰে এইখিনি এইটো জেগা একদম খোদ মহানগৰ মাজমজিয়া ইয়াৰ পৰা দিছপুৰ আমাৰ আৰক্ষী চকীখন 1 কিলোমিটাৰে নহয় প্ৰায় 800 মিটাৰমান হ'ব গতিকে এইটো জেগাতে যদি আমি সুৰক্ষিত নহওঁ আমাৰ যদি মন্দিৰ মছজিদ যদি সুৰক্ষিত নহয় তেতিয়াহ'লে ক'ত কাক কোন কেনেকৈ সুৰক্ষিত হ'ব এইটো আজি প্ৰথমবাৰ নহয় আজি চতুৰ্থবাৰ 4 নম্বৰবাৰ ইয়াত আমাৰ চুৰ হৈছে কিমান সময়ত হৈছে ঠিক ক'ব নোৱাৰিম আমি ৰাতিপুৱা 5:30 বজাত বাহিৰলৈ ওলাই আহিব চাওঁতেই দেখিছোঁ যে আমাৰ মেইন দৰ্জাখনো বন্ধ আৰু ছাইডৰ এখন দৰ্জা আছে ওলাই আহিব পৰা সেইখনো বন্ধ তাৰপিছত আমাৰ ওপৰত আৰু এজন ল'ৰা থাকে তাক মাতি দিলোঁ সি নুশুনিলে 5 মিনিটমান পিছত সি আকৌ আমাক মাতিছে যে মোৰ দৰ্জাখনো লক কৰি থৈ দিছে মই ওলাই যাব পৰা নাই লগে লগে মই সম্পাদকক ফোন কৰিলোঁ সম্পাদকক ক'লোঁ যে আপুনি আহক আহি আমি ৱালৰ পৰা পাৰ হৈ আহি আমাৰ দৰ্জাখন এনেকৈ বাহিৰৰ পৰা বন্ধ আছে আপুনি দৰ্জাখন খুলি দিয়ক দিলেহে আমি ওলাব পাৰিম তেতিয়া লগে লগে তেওঁক আহিলে আহি বেলেগ এজন মানুহ আহিছিলে তেওঁৰ লগত সেই মানুহজনে ৱালৰ পৰা পাৰ হৈ আহি আমাক মানে দৰ্জাখন বাথৰুমৰ যিখন দৰ্জা ওলাব পৰা বাহিৰৰ দৰ্জাখন সেইখন খুলি দিলে দিয়াত আমি ওলাই আহি দেখোঁ যে মাজৰ কলাপচাল গেটখন ভাঙি গোটেই দানপাত্ৰকেইটা ভিতৰৰ পৰা টানি বাহিৰলৈ ওলাই নিছে নিয়ে তাত মানে পইচা পাতি লৈ তেওঁলোকে ওলাই গৈছে বাতিল হ'ব নেকি প্ৰিয়ংকা গান্ধীৰ মনোনয়ন প্ৰিয়ংকা গান্ধীয়ে মনোনয়ন পত্ৰত লুকুৱাইছে সম্পত্তিৰ তথ্য মনোনয়ন পত্ৰত উল্লেখ কৰা নাই স্বামী ৰবাৰ্ট ভাদ্ৰাৰো সম্পত্তিৰ তথ্য ওৱান আৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধীৰ বিৰুদ্ধে এই গুৰুতৰ অভিযোগ তুলি মনোনয়ন বাতিল কৰাৰ দাবী কৰিছে কেৰালা বিজেপিয়ে কেৰালা কংগ্ৰেছৰ সাধাৰণ সম্পাদক এম টি ৰামেশ্বৰৰ দাবী এ জে এল কোম্পানীত থকা প্ৰিয়ংকা গান্ধীৰ শ্বেয়াৰৰ তথ্য কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত উল্লেখেই কৰা নাই মনোনয়ন পত্ৰত নেশ্যনেল হেৰাল্ড গোচৰ সম্পৰ্কীয় সবিশেষ তথ্য নাই উল্লেখযোগ্য যে প্ৰিয়ংকাৰ স্বামী ৰবাৰ্ট ভাদ্ৰাৰ আন দেশত থকা সম্পত্তিৰ তথ্য প্ৰিয়ংকাই মনোনয়ন পত্ৰত উল্লেখ কৰা নাই বুলি অভিযোগ উঠিছে মনোনয়ন পত্ৰত তথ্য লুকোৱাৰ অভিযোগত বিজেপি নেতাগৰাকীয়ে প্ৰিয়ংকা গান্ধীৰ মনোনয়ন বাতিল কৰিবলৈ নিৰ্বাচন আয়োগক দাবী জনাইছে আৰু একে সময়তে আয়োগে প্ৰিয়ংকাৰ মনোনয়ন বাতিল নকৰিলে আইনী প্ৰক্ৰিয়াৰে আগবাঢ়িব বুলিও প্ৰকাশ কৰিছে উল্লেখযোগ্য যে ৱাৰনাট সমষ্টিৰ প্ৰাৰ্থীগৰাকীয়ে মনোনয়ন পত্ৰত নিজৰ নামত 11.98 কোটি টকা আৰু ৰবাৰ্ট ভাদ্ৰাৰ নামত 65.55 কোটিৰ সম্পত্তি থকাৰ তথ্য দাখিল কৰিছে ইজৰাইলে ইৰাণ আক্ৰমণ কৰাৰ পিছতে মধ্য প্ৰাচ্যত বৃদ্ধি পাইছে উত্তেজনা শুকুৰবাৰে মাজনিশা ইৰাণৰ কেইবাটাও স্থানত মিছাইল আক্ৰমণ কৰিছিল ইজৰাইলে আৰু ইয়াৰ পিছতে ইৰাণৰ শীৰ্ষ নেতৃত্বই ইজৰাইলৰ বিৰুদ্ধে আনিছিল গুৰুতৰ অভিযোগ ইৰাকৰ আকাশমাৰ্গ ব্যৱহাৰ কৰি ইজৰাইলে ইৰাণত আক্ৰমণ চলোৱাৰ অভিযোগ উত্থাপন কৰিছিল কিন্তু শেহতীয়াকৈ ইৰাণে ইজৰাইলৰ বিৰুদ্ধে সামৰিক ব্যৱস্থা লোৱাৰ পৰিৱৰ্তে যে নমনীয় স্থিতিহে গ্ৰহণ কৰিছে ইৰাণৰ ৰাষ্ট্ৰপতি মাছুদ পেজেশ্কেনে কয় যে তেহৰাণে যুদ্ধ বিচৰা নাই যদিও ইজৰাইলে পুনৰ আক্ৰমণ কৰিলে যথাযথ উচিত প্ৰত্যুত্তৰ দিয়া হ'ব
ইফালে আজি ইরানে রাষ্ট্রসংঘত জরুরি বৈঠক আহ্বান করেছে। রাষ্ট্রসংঘত ইসরায়েলৰ প্রসঙ্গ উত্থাপন করব ইরানে। দেওবারে ইরানৰ ক্যাবিনেটত বৈঠকত রাষ্ট্রপতি পেজাশকিয়ানে কলে যে আমি যুদ্ধ বিচরা নাই, কিন্তু আমি আমার জাতি আর দেশের অধিকার রক্ষা করি। ইফালে ইরানৰ সর্বোচ্চ নেতা আয়াতুল্লাহ খামেনি দেশ আর জাতির স্বার্থত ইসরায়েলৰ বিরুদ্ধে ইরানে কি ব্যবস্থা লব সে সরকারের উপর নির্ভর করব বলে মন্তব্য করে। ইরানৰ দুজন সর্বোচ্চ নেতায় ভাষ্য ইসরায়েলৰ বিৰুদ্ধে যে নমনীয় স্থিতি এটা লৈছে দেশখনে গ্ৰহণ কৰিছে যে ইৰানে এটা নমনীয় স্থিতি সেয়া যেন স্পষ্ট কৰি তুলিছে। আজি ৰাষ্ট্ৰসংঘ মধ্যপ্ৰাচ্যত ইসরায়েলৰ আগ্ৰাসী ভূমিকাৰ বিষয়টো হস্তক্ষেপ কৰাৰ বাবে দাবী উত্থাপন কৰিব। ইসরায়েলে আন্তঃৰাষ্ট্ৰীয় নিৰাপত্তাৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে বুলি কলে ইৰানৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে। আৰু মধ্যপ্ৰাচ্যক অস্থিৰ কৰি তুলিছে ইসরায়েলৰ দৰে দেখে বুলিও ইৰানে অভিযোগ কৰিছে। Coming up, presented by Italian olive oil aru bhekhojor gunere samriddha Jack olive oil body oil. পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ দুটা দিন, সকলোফালে দীপাৱলীক লৈ ব্যস্ততা, কত কেনেকৈ চলিছে প্ৰস্তুতি চাওঁ খন্তেক সময় পিছতে পৰৱৰ্তী বুলেটিনত। Presented by Italian olive oil aru bhekhojor gunere